মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল সকলোকে মই আন্তৰিক অভিনন্দন জনাইছোঁ এডুকেয়াৰ আসাম ইউটিউব চেনেললৈ। মই আজিৰ এই ভিডিঅ'টোত আসাম জাতীয় বিদ্যালয় ক্লাছ 4ৰ ইংৰাজী কিতাপৰ লেছন 4 টিচাৰ নেচাৰ পাৰ্ট 2ৰ কুৱেশ্যন আনচাৰসমূহ আলোচনা কৰিম। মই ইয়াৰ আগৰ ভিডিঅ'ত পাৰ্ট 2ৰ অসমীয়া আলোচনা কৰি আহিছোঁ। যদি তোমালোকে সেই ভিডিঅ'টো দেখা নাই তেতিয়াহ'লে প্লেলিষ্টত গৈ আসাম জাতীয় বিদ্যালয় ক্লাছ 4ৰ পৰা সেই ভিডিঅ'টো চাই ল'ব পাৰা। আজি তেন্তে আৰম্ভ কৰোঁ প্ৰশ্ন উত্তৰসমূহ। প্ৰথম 1 নম্বৰত দিয়া আছে এনসাৰ দ্য ফলোইং কোৱেশ্চনছ। তলৰ প্ৰশ্নবিলাকৰ উত্তৰ দিয়া। এ নম্বৰত দিয়া আছে হাউ ডাজ বুলবুল লাভ, বুলবুলে কেনেদৰে ভাল পায় টু স্পেণ্ড হিজ টাইম, তেওঁৰ সময় কটায় অন ছানডে মৰ্ণিংছ, ৰবিবাৰৰ ৰাতিপুৱাবিলাকত। এনসাৰ বুলবুল লাভছ টু স্পেণ্ড, বুলবুলে কটাই ভাল পায় মোষ্ট অফ দ্য টাইম, বেছিভাগ সময় বাই প্লেয়িং ভিডিঅ' গেমছ, ভিডিঅ' গেম খেলি এণ্ড ৱাচিং টিভি আৰু টিভি চাই অন ছানডে মৰ্ণিংছ, ৰবিবাৰৰ ৰাতিপুৱাবিলাকত। অৰ্থাৎ ৰবিবাৰৰ ৰাতিপুৱা বুলবুলে ভিডিঅ' গেম আৰু টিভি চাই ভাল পায়। বি নম্বৰত হোৱাট ডাজ বুলবুলছ মাদাৰ আস্ক, বুলবুলৰ মাকে কি কয় হিম তেওঁক টু ডু কৰিবলৈ অন হলিডেজ, বন্ধৰ দিনবিলাকত। অৰ্থাৎ বুলবুলৰ মাকে বন্ধৰ দিনবিলাকত বুলবুলক কি কৰিবলৈ কয়। এনসাৰ বুলবুলছ মাদাৰ আস্ক বুলবুল টু এনজয় দ্য হলিডে বাই প্লেয়িং আউটছাইড, বুলবুলৰ মাকে বুলবুলক বন্ধৰ দিনবোৰ বাহিৰত খেলি কটাবলৈ সদায় কয়। চি নম্বৰ হুম ডাজ বুলবুল থেংক ফৰ দ্য ফুড হি ইটছ, বুলবুলে কাক ধন্যবাদ জ্ঞাপন কৰে তেওঁ খোৱা খাদ্যৰ কাৰণে। এনসাৰ বুলবুল থেংকছ হাৰ মাদাৰ ফৰ দ্য ফুড হি ইটছ, বুলবুলে তেওঁৰ মাকক ধন্যবাদ জ্ঞাপন কৰে তেওঁ খোৱা খাদ্যৰ কাৰণে। ডি নম্বৰ হোৱাট আৰ দ্য চ'ৰ্চেছ অফ দ্য ফুড ডেট উই ইট, আমি খোৱা খাদ্যবিলাকৰ উৎস কি। এনসাৰ দ্য চ'ৰ্চেছ অফ দ্য ফুড ডেট উই ইট আৰ আইদাৰ প্লান্ট অৰ এনিমেলছ, আমি খোৱা খাদ্যবিলাকৰ উৎস হয় গছ নতুবা জীৱ জন্তু। ই নম্বৰ হোৱাই ডাজ বুলবুল ফিল, বুলবুলে কিয় অনুভৱ কৰিছে এ ডিপ এফেকশ্যন, গভীৰ মৰম ফৰ দ্য প্লান্টছ ট্ৰিজ এণ্ড দ্য এনিমেলছ, গছ গছনি আৰু জীৱ জন্তুৰ প্ৰতি তেওঁ হঠাৎ কিয় বহুত মৰম অনুভৱ কৰিছে। এনসাৰ বুলবুলছ মাদাৰ টেলছ হিম ডেট, বুলবুলৰ মাকে তেওঁক কৈছে যে দ্য চ'ৰ্চ অফ এনি ফুড আইটেম ইজ আইদাৰ প্লান্টছ অৰ এনিমেলছ, যিকোনো খাদ্যৰ উৎসই হয় গছ গছনি নাইবা জীৱ জন্তুবিলাক। চ' বুলবুল ফিলছ এ ডিপ এফেকশ্যন ফৰ দ্য প্লান্টছ এণ্ড, যাৰ কাৰণে বুলবুলে গছ গছনি আৰু জীৱ জন্তুৰ প্ৰতি হঠাতে গভীৰ মৰম অনুভৱ কৰিছে। এফ নম্বৰ হোৱাট কেন উই লাৰ্ণ ফ্ৰম নেচাৰ, আমি প্ৰকৃতিৰ পৰা কি শিকিব পাৰোঁ। এনসাৰ উই কেন লাৰ্ণ লাইফ লেচনছ ফ্ৰম দ্য নেচাৰ, আমি প্ৰকৃতিৰ পৰা জীৱনৰ শিক্ষা ল'ব পাৰোঁ। উই চি ডেট, আমি দেখা পাওঁ যে ৱেন উই প্ৰুন ট্ৰিজ, যেতিয়া আমি গছবিলাক কাটি দিওঁ ছাটি দিওঁ দে গ্ৰ' মোৰ বিউটিফুলি, সেইবিলাক বৰ বেছি ধুনীয়াকৈ আৰু গজি উঠে। লাইক দিছ, এইদৰেই উই কেন অলছ' গ্ৰ', আমিও ডাঙৰ হ'ব পাৰোঁ ৱেন উই ফেচ এনি ডিফিকাল্ট চিচুৱেশ্যন, যেতিয়া আমি কোনো ডাঙৰ অসুবিধাত বা বিপদত পৰোঁ তাৰ পৰা আমি শিক্ষা ল'ব পাৰোঁ গছবিলাকৰ দৰেই। তাৰপিছত 2 নম্বৰলৈ মেচ কলম এ উইথ কলম বি, এ খণ্ডৰ বাক্যবিলাকৰ লগত বি খণ্ডৰ বাক্যবিলাক মিলোৱা। প্ৰথমে 1 নম্বৰত দিয়া আছে বুলবুল ডাজ নট ফাইণ্ড, বুলবুলে বিচাৰি নাপায় বি খণ্ডৰ বাক্যবিলাকৰ লগত এইটো মিলিব এনি স্পেচিয়েল অন দ্য ট্ৰিজ এণ্ড দ্য এনিমেলছ এৰাউণ্ড, চাৰিওফালৰ গছ গছনি আৰু জীৱ জন্তুবিলাকৰ পৰা কোনো বিশেষত্ব বুলবুলে বিচাৰি নাপায়। 2 নম্বৰত দিয়া আছে মিছেছ হাজৰিকা আস্ক বুলবুল, শ্ৰীযুক্তা হাজৰিকাই বুলবুলক কয় টু এনজয় দ্য হলিডেজ বাই প্লেয়িং আউটছাইড, বন্ধৰ দিনবিলাক বাহিৰত খেলি কটাবলৈ। 3 নম্বৰ এ কাপ অফ মিল্ক, এইটো মিলিব ইজ এ গিফ্ট ফ্ৰম দ্য কাউ, ইয়াৰ লগত 1 কাপ গাখীৰ গাইৰ উপহাৰ। 4 নম্বৰত ফুড ব্ৰিংছ আছ, এইটো মিলিব হেল্থ এণ্ড হেপিনেছৰ লগত, খাদ্যই আমাক স্বাস্থ্য আৰু শান্তি দিয়ে। 5 নম্বৰ নেচাৰ ইজ এ, ইয়াৰ লগত মিলিব গ্ৰেট টিচাৰ, প্ৰকৃতি এক মহান শিক্ষক। 6 নম্বৰত প্লান্টছ হেভ, ইয়াৰ লগত মিলিব ডিফাৰেণ্ট কালাৰ্ছ চাইজেছ এণ্ড স্মেলছ,
গছবিলাকৰ বিভিন্ন ৰং আকাৰ আৰু গন্ধ আছে ইয়াৰ পিছত আহা গ্ৰামাৰ এণ্ড ইউজেছ লৈ সাবজেক্ট এণ্ড প্ৰেডিকেট উদ্দেশ্য আৰু বিধেয় ৰিড দ্য ফলোয়িং সেন্টেন্সেস তলত দিয়া বাক্যবোৰ পঢ়া দেখা এটা সেন্টেন্স এ আৰু বি দুটা গ্ৰুপত ভাগ কৰি দিছে একোৱা মৃণালিনী ইজ কুকিং নাও মৃণালিনীয়ে এতিয়া ৰান্ধি আছে দ্য বাৰ্ড বিল্ডছ নেষ্ট চৰাইবিলাকে বাহ বনায় দ্য কালাৰ অফ মাই ফ্ৰক ইজ হোৱাইট মোৰ ফ্ৰকৰ ৰংটো বগা দ্য ওল্ড মেন ইজ স্যাড বুঢ়া মানুহজন বৰ দুখিত দেখা এই সেন্টেন্সবিলাকত দুটা অংশত ভাগ কৰিছে এ অংশ আৰু বি অংশ এই অংশত যিখিনি আছে যেনেকুৱা মৃণালিনী এই অংশটোৱে এই সেন্টেন্সটোত কামটো কৰিছে আৰু যি কামখিনি কৰিছে সেইখিনি বি অংশত আছে গতিকে এই অংশত যিখিনি আছে এইখিনিক সাবজেক্ট বুলি কোৱা হয় আৰু বি অংশত যিখিনি আছে এইখিনিক প্ৰেডিকেট বুলি কোৱা হয় সাবজেক্ট অৰ্থাৎ উদ্দেশ্য যি অংশটোৱে সেন্টেন্সটোৰ ডুৱাৰ অফ দ্য একশন বা কৰ্ম কৰে যেনেকুৱা দ্বিতীয় সেন্টেন্সটোত দ্য বাৰ্ড এই দ্য বাৰ্ডটোৱে কি কৰে বিল্ডছ নেষ্ট বাহ বনায় গতিকে আমি ক'ব পাৰি যে বাক্যৰ প্ৰথম যিটো অংশ যি অংশটোৱে বাক্যটোত কাম কৰে সেইখিনিক সাবজেক্ট বুলি কোৱা হয় আৰু সাবজেক্টে যিখিনি কাম কৰে সেইখিনিক প্ৰেডিকেট বুলি কোৱা হয় এতিয়া আহা এক্টিভিটি 1 লৈ এক্টিভিটি 1ত দিছে এড প্ৰেডিকেটছ টু দ্য সাবজেক্ট অৰ্থাৎ তলত কিছুমান বাক্য দিয়া আছে এই বাক্যবিলাকত সাবজেক্টখিনি দিয়া আছে তুমি এটাকৈ প্ৰেডিকেট ইয়াৰ লগত যুক্ত কৰিব লাগে যেনেকুৱা 1 নম্বৰত দিয়া আছে দ্য ম্যান ইয়াৰ লগত তুমি প্ৰেডিকেট যুক্ত কৰিব লাগে তুমি লিখিব পাৰা দ্য ম্যান ইজ ষ্ট্ৰং মানুহজন শক্তিশালী 2 নম্বৰত দিয়া আছে মাই ফ্ৰেণ্ড এইখিনি সাবজেক্ট তুমি প্ৰেডিকেটখিনি যুক্ত কৰিব লাগে ইয়াৰ লগত তুমি লিখিব পাৰা মাই ফ্ৰেণ্ড ইজ প্লেইং নাও মোৰ বন্ধুৱে এতিয়া খেলি আছে 3 নম্বৰ দিয়া আছে ফ্লাৱাৰ্স এইখিনি সাবজেক্ট তুমি প্ৰেডিকেটখিনি ইয়াৰ লগত যুক্ত কৰিব লাগে তুমি লিখিব পাৰা ফ্লাৱাৰ্স আৰ বিউটিফুল ফুলবোৰ ধুনীয়া 4 নম্বৰত দিয়া আছে দে এইখিনি সাবজেক্ট তাৰ পিছত প্ৰেডিকেটখিনি তুমি লিখিব লাগে তুমি লিখিব পাৰা দে আৰ ওয়াৰ্কিং নাও হিহঁতে এতিয়া কাম কৰি আছে 5 নম্বৰত দিয়া আছে দ্য মাংকিজ এইখিনি সাবজেক্ট প্ৰেডিকেটখিনি তুমি লিখিব লাগে তুমি লিখিব পাৰা দ্য মাংকিজ আৰ ক্লাইম্বিং ট্ৰিজ বান্দৰবিলাকে গছ বগাই আছে তাৰপিছত আহা এক্টিভিটি 2 লৈ এক্টিভিটি 2 দিয়া আছে গিভ সাবজেক্টছ টু দিস প্ৰেডিকেটছ প্ৰেডিকেটখিনি দিয়া আছে তুমি সাবজেক্টখিনি লিখিব লাগে যেনেকুৱা 1 নম্বৰত দিয়া আছে ড্যাশ ইজ ইন দ্য গাৰ্ডেন কোন আছে বাগিচাত এইখিনি তুমি লিখিব লাগে তুমি লিখিব পাৰা হি ইজ ইন দ্য গাৰ্ডেন তেওঁ বাগিচাত আছে 2 নম্বৰত দিয়া আছে ড্যাশ ওপেন দ্য ডোৰ তুমি লিখিব পাৰা শি ওপেনড দ্য ডোৰ তাই দরজাটো খুলিছিল 3 নম্বৰত দিয়া আছে ড্যাশ ইজ ভেৰি হ্যাপি টুডে তুমি লিখিব পাৰা যিকোনো এটা নাম ইয়াত ৰীতা ইজ ভেৰি হ্যাপি টুডে ৰীতা আজি বৰ আনন্দিত তাৰপিছত 4 নম্বৰত দিয়া আছে ড্যাশ বট এ নিউ কাৰ ইয়েষ্টাৰডে ইয়াত তুমি এটা সাবজেক্ট বহুৱাব লাগে যেনেকুৱা তুমি লিখিব পাৰা মাই ফাদাৰ বট এ নিউ কাৰ ইয়েষ্টাৰডে মোৰ দেউতাকে যোৱাকালি এটা গাড়ী আনিছিল তাৰপিছত 5 নম্বৰত দিয়া আছে ড্যাশ ইজ ইন গুৱাহাটী তুমি ইয়াত এটা সাবজেক্ট বহুৱাই দিব লাগে মাই ফ্ৰেণ্ড ইজ ইন গুৱাহাটী মোৰ ফ্ৰেণ্ড গুৱাহাটীত আছে তাৰপিছত এই টেবিলটো লৈ আহা ইয়াত দিয়া আছে পাৰ্সোনাল প্ৰনাউন আৰু পজেসিভ প্ৰনাউনছ পাৰ্সোনাল প্ৰনাউন মানে ব্যক্তিগত প্ৰনাউন পাৰ্সোনাল প্ৰনাউন বিলাক হল আই উই ইউ হি শি দে ইট নিশ্চয় তোমালোকে এইবিলাকৰ মিনিং জানা আৰু পজেসিভ প্ৰনাউন কি পজেসিভ প্ৰনাউন হল পজেস শব্দৰ পৰা পজেসিভ প্ৰনাউন হৈছে পজেস শব্দৰ অৰ্থ হল অধিকাৰত থকা বা কোনো বস্তু হস্তগত হোৱা কাৰোবাৰ ওচৰত যদি কোনো বস্তু থাকে সেই বস্তুটো তেওঁৰ পজেস বুলি কোৱা হয় অৰ্থাৎ ধৰা তোমাৰ এটা কলম আছে তেতিয়া হলে তোমাৰ কথাটো কোৱাৰ লগে লগে ইংৰাজীত ক'ব লাগিব ইউৰ অথবা মোৰ এটা কলম আছে তেতিয়া ক'ব লাগিব মাই মাই যেতিয়া কম তেতিয়া মাই শব্দৰ লগত বেলেগ এটা শব্দ যুক্ত থাকে যেনেকুৱা মাই শাৰ্ট মাই পেন মাই বুক এনেকুৱা এটা শব্দ তাতে থাকে যাৰ কাৰণে এইবিলাক পজেস কৰা বুজায় বা অধিকাৰত কিবা এটা বস্তু থকা বুজায় সেই কাৰণে এইবিলাকক পজেসিভ প্ৰনাউন বুলি কোৱা হয় যেনেকুৱা মাই হল পজেসিভ প্ৰনাউন অৰ্থাৎ মাইৰ লগত আৰু এটা শব্দ সদায় লাগিব তাৰপিছত আৱাৰ শব্দৰ লগত আন এটা শব্দ থাকিব লাগিব যেনেকুৱা আৱাৰ সিস্টাৰ আৱাৰ হোম এনেকুৱা থাকিব তাৰপিছত ইউৰ যেতিয়া তুমি ক'বা তেতিয়া এটা শব্দ ইউৰ ক'ব নোৱাৰা ইয়াৰ লগত বেলেগ এটা শব্দ ক'ব লাগিব যেনেকুৱা ধৰা ইউৰ বুক ইউৰ স্কুল এনেকুৱা থাকিব যাৰ কাৰণে পিছৰ যি ৱাৰ্ডটো থাকিব সেই শব্দটো তোমাৰ অধিকাৰত থকা বুলি কোৱা হয় তাৰপিছত হিজ একেদৰে বুজাব হাৰ
তাইৰ দেয়াৰ সিহঁতৰ ইটছ ইয়াৰ এইবিলাক নিশ্চয় তোমালোকে ধৰিব পাৰিছা পাৰ্সোনাল প্ৰনাউন আৰু পজেছিভ প্ৰনাউন কিয় হয় এতিয়া আহা এক্টিভিটি 3 লৈ এক্টিভিটি 3 দি আছে ফিল ইন দা ব্লাঙ্কস বাই চুজিং দা কারেক্ট প্ৰনাউনস ফ্ৰম দা বক্সত কিছুমান প্ৰনাউন দি আছে এই প্ৰনাউন বিলাক দি তোমালোকে খালি ঠাইবিলাক পূৰণ কৰিব লাগে প্ৰনাউন বিলাক দি আছে she মানে তাই মাই মানে মোৰ ইউ মানে তুমি হি মানে তেওঁ হার মানে তাইৰ our মানে মোৰ ইটস মানে এইটোৰ ইয়োৰ মানে তোমাৰ হিজ মানে তেওঁৰ দে মানে সিহঁত ইট মানে এইটো এইবিলাক দি এতিয়া তলৰ খালি ঠাইবিলাক পূৰণ কৰিব লাগে এই নম্বৰত যেনেকুৱা দিছে ড্যাশ আৰ এ ষ্টুডেন্ট অফ ক্লাছ 4 তুমি ইয়াত লিখিব লাগিব ইউ আর এ স্টুডেন্ট অফ ক্লাস 4 বি নম্বৰত দিয়া আছে ইউ আর প্ৰাঞ্জল তোমাৰ নাম প্ৰাঞ্জল ড্যাশ স্কুল ইজ ভেরি বিগ তেতিয়াহলে ইউ আছে ইয়াৰ পৰা আহিব ইউৰ স্কুল ইজ ভেরি বিগ সি নম্বৰ দিয়া আছে ড্যাশ লাইকস টু রিড স্টোরি বুকস ড্যাশ এ স্টোরি বুক বা গল্পৰ কিতাপ পঢ়ি ভাল পায় তুমি কি লিখিবা সি বা হি এটা বহুৱাই দিব পাৰা যেনেকুৱা হি লাইকস টু রিড স্টোরি বুক ডি নম্বৰত দিয়া আছে ৰীনা হ্যাজ এ রিবন ৰীনাৰ এটা ফিতা আছে ড্যাশ রিবন ইজ ব্লু তেতিয়াহলে আমি ইয়াত লিখিব পাৰি হার রিবন ইজ ব্লু তাইৰ ফিতাটো ব্লু বা নীলা ৰঙৰ ই নম্বৰত দিয়া আছে দিস ইজ বেদান্ত এইজন বেদান্ত ড্যাশ অফিস ইজ ইন দিল্লী ইয়াত লিখিব লাগিব হিজ অফিস ইজ ইন দিল্লী তেওঁৰ অফিস দিল্লীত এক নম্বৰত দিস ইজ মঞ্জু এইজনী মঞ্জু ড্যাশ গেটস আপ আর্লি ইন দা মর্নিং ইয়াত লিখিব লাগিব she gets up early in the morning জি নম্বৰত ড্যাশ আর প্লেয়ার্স ইয়াত আমি এটা প্লুরাল বহুৱাব লাগিব প্লুরালৰ পৰা কি আছে দে আমি ইয়াত লিখিব লাগিব দে আর প্লেয়ার্স দ্যাট ইজ দেয়ার বল হয়তো সিহঁতৰ বল এস নম্বৰত দি আছে উই লিভ ইন গুৱাহাটী আমি গুৱাহাটীত বাস কৰোঁ দিস ইজ ড্যাশ হাউস দিস ইজ আৰ হাউস এইটো আমাৰ ঘৰ আই এম নবনীতা মই নবনীতা দিজ আৰ ড্যাশ ক্লথস ইয়াত লিখিব লাগিব মাই দিজ আৰ মাই ক্লথস তাৰপিছত যে নম্বৰ দিছে দ্যাট ইজ এ মাংকি হয়তো এটা মাংকি বা বান্দৰ ড্যাশ ইজ ইটিং এ ম্যাঙ্গো ইট ইজ ইটিং এ ম্যাঙ্গো এইটো এটা আম খাই আছে ড্যাশ টেল ইজ লং ইটস টেল ইজ লং ইয়াৰ নেজডাল দীঘল তাৰপিছত আহা এই টেবিলটোলৈ টেবিলটোত দিয়া আছে আই তাৰপিছত মাই সেলফ আই মানে মই মাই সেলফ মানে মই নিজে ইউ মানে তুমি ইউর সেলফ মানে তুমি নিজে হি মানে তেওঁ হিমসেলফ মানে তেওঁ নিজে সি মানে তাই হার সেলফ মানে তাই নিজে উই মানে আমি আওয়ার সেলফ মানে আমি নিজে ইউ মানে তোমালোক ইউর সেলফ মানে তোমালোক নিজে দে মানে সিহঁত দেম সেলফ মানে সিহঁত নিজে ইট মানে এইটো ইট সেলফ মানে এইটো নিজে তোমালোকে এইখিনি মনত ৰাখিবা যে আই ইউ হি সি উই ইউ দে ইট এইবিলাকক কোৱা হয় পাৰ্সোনাল প্ৰনাউন আৰু মাই সেলফ ইউৰ সেলফ হিমসেলফ হার সেলফ আওয়ার সেলফ ইউর সেলফ দেম সেলফস ইট সেলফ এইবিলাকক কোৱা হয় ৰেফ্লেক্সিভ প্ৰনাউন এতিয়া আহা এক্টিভিটি 4 লৈ এক্টিভিটি 4ত দি আছে ফিল ইন দা ব্লাঙ্কস খালি ঠাই পূৰণ কৰা বাই ইউজিং ৰেফ্লেক্সিভ প্ৰনাউনস অৰ্থাৎ মাই সেলফ ইউৰ সেলফ হিমসেলফ হার সেলফ আওয়ার সেলফস ইউর সেলফস দেম সেলফস ইট সেলফ এইবিলাকৰ যিকোনো এটা ব্যৱহাৰ কৰি এই খালি ঠাইবিলাক পূৰণ কৰিব লাগিব এই নম্বৰত দি আছে যেনেকুৱা আই ৱাশ মাই ক্লথস আই যেহেতু দি আছে ইয়াৰ লগত মাই সেলফ লগাই দিয়া আই ৱাশ মাই ক্লথস মাই সেলফ তাৰপিছত দি আছে উই প্ৰিপেয়াৰ ব্ৰেকফাষ্ট আমি ৰাতিপুৱাৰ আহাৰ তৈয়াৰ কৰোঁ আৱাৰ সেলফস আমি নিজে সি নম্বৰত দি আছে ইউ কম্ব ইয়ৰ হেয়াৰ ইয়ৰ সেলফ তুমি তোমাৰ নিজৰ চুলি ফনিওৱা ডি নম্বৰত দি আছে ইউ ক্লিন ইয়ৰ ক্লাছৰুম ইয়ৰ সেলফস তোমালোকৰ নিজৰ ক্লাছৰুমটো পৰিষ্কাৰ কৰা ই নম্বৰ দি আছে হি ড্ৰাইভছ হিজ কাৰ ইয়াত লিখি দিয়া হিমসেলফ তেওঁৰ নিজৰ গাড়ী চলায় এফ নম্বৰ শি ৱাশেছ দ্য ডিশেছ হাৰ সেলফস তাই নিজে বাচন বৰ্তনবিলাক ধুৱে জি নম্বৰত এ বাৰ্ড বিল্ডছ ইটছ নেষ্ট itself চৰাইয়ে নিজৰ বা নিজে বনায় এছ নম্বৰ দে গ্ৰো ভেজিটেবলছ দেমছেলভছ সিহঁতে নিজে চব্জি খেতি কৰে এতিয়া হা ৰাইটিং এক্টিভিটি লৈ মাই ফেভাৰাইট থিংছ তোমাৰ প্ৰিয় বস্তুবিলাক কি হেতু লিখিব লাগে এক নম্বৰত দি আছে মাই ফেভাৰাইট কালাৰ ইজ ড্যাশ তোমাৰ যেটো প্ৰিয় কালাৰ হেতু লিখি দিয়া তুমি যিকোনো এটা লিখি দিব পাৰা ৰেড ব্লু পিংক এনেকুৱা যিকোনো এটা লিখি দিব পাৰা যেনেকুৱা মই লিখি দিছো মাই ফেভাৰাইট কালাৰ ইজ গ্ৰীণ দুই নম্বৰ দি আছে মাই ফেভাৰাইট সাবজেক্ট ইজ ড্যাশ তোমাৰ যেটো প্ৰিয় সাবজেক্ট বিষয় হেতু তুমি লিখি দিয়া মই লিখি দিছো মাই ফেভাৰাইট সাবজেক্ট ইজ ইংলিশ
3 নম্বৰত আই লাইক টু ইট ড্যাশ তুমি কি খাই আটাইতকৈ ভাল পোৱা সেইটো তুমি লিখি দিয়া মই যেনেকুৱা লিখি দিছো আই লাইক টু ইট এপলছ মই আপেল খাই ভাল পাওঁ 4 নম্বৰত আই লাইক টু ড্ৰিংক ড্যাশ মই কি খাই ভাল পাওঁ তুমি কি খাই ভাল পোৱা সেইটো লিখি দিয়া যেনেকুৱা মই লিখি দিছো আই লাইক টু ড্ৰিংক মিল্ক মই গাখীৰ খাই ভাল পাওঁ 5 নম্বৰত আই লাভ ড্যাশ এণ্ড ড্যাশ তুমি কি কি ভাল পোৱা সেইটো লিখি দিয়া আই লাভ ৰিডিং এণ্ড ৰাইটিং মই পঢ়ি আৰু লিখি ভাল পাওঁ 6 নম্বৰ আই লাভ টু ৱাচ ড্যাশ তুমি কি চাই ভাল পোৱা মই যেনেকুৱা মই লিখি দিছো আই লাভ টু ৱাচ মুভি মই সিনেমা চাই ভাল পাওঁ 7 নম্বৰত মাই ফেভাৰাইট বুক ইজ ড্যাশ তোমাৰ প্ৰিয় কিতাপ কোনখন যেনেকুৱা মই লিখি দিছো মাই ফেভাৰাইট বুক ইজ ষ্টৰী বুকছ গল্পৰ কিতাপ মোৰ প্ৰিয় 8 নম্বৰত আই লাইক টু ৱেৰ ড্যাশ এণ্ড ড্যাশ তুমি কি পিন্ধি আটাইতকৈ ভাল পোৱা সেইটো লিখি দিয়া আই লাইক টু ৱেৰ পেণ্ট এণ্ড শ্বাৰ্টছ 9 নম্বৰত আই লাইক টু ড্যাশ তুমি ইয়াত কি কৰি ভাল পোৱা আই লাইক টু প্লে মই খেলি ভাল পাওঁ 10 নম্বৰত আই ৰেছপেক্ট মাই ড্যাশ মই কাক সন্মান কৰোঁ যেনেকুৱা মই লিখি দিছো আই ৰেছপেক্ট মাই পেৰেণ্টছ তুমি টিচাৰো লিখিব পাৰা মই মোৰ শিক্ষক বা মা দেউতাকক সন্মান কৰোঁ মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'ত এই পাঠটোৰ কোৱেশ্যন আনচাৰৰ বিষয়ে আলোচনা ইমানখিনিয়েই যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰিবা বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা আৰু যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে ইয়াৰ পৰৱৰ্তী ভিডিঅ'বিলাক এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় আই অসম।